हेलो एवरीवन, वेलकम टू आवर चैनल। आशा करूँ जो आप लोग सबे भले आसे, आमियो भले आसो। आमी जे हेनाहन फुरब गईसिलो सिलोनी, गाड़ी खन इमा लेट्रा होय गईसिले बरखन बटर जेहेतु आसिले, आरो हेकारने भाबिलो आजी अकमान गाड़ी खन धुवाय लओ। हेकारने गाड़ी खन आजी आमी एटा गाड़ी खन धोबले आहिसु, आरो एटा धुइ आसे जानबा गाड़ी खन आमातके आगे दुखन मान धुवाय लले, हेकारने एटा आमार टार्नटो एटा आहिसे, हेकारने एटा भालके धुवाय लैसु आरो गाड़ी खन। गाड़ी धुआ हर पिछत आम उभति जाते देखिल सडत मानने बहुत एनवा लोकल माँबी बिकी आ लोकल माँ जीतु खा बहुत भल लगे आम इनके लोकल लोकल माँ किनिलो सब इन धुनिया धुनिया माँबूर आम एफाले माँ तो जीतु अकस्ा सीकारे खाने भल और एनवा माँबू भल लगे खा पे अपने भल पाए ने बार एन माँबू खा আৰু এফালে হাঁহ মাংস অকণমান লৈ যাওঁ বুলি ভাবিলোঁ। হাঁহ মাংস যিহেতু বহুত দিনৰ পৰা খাওঁ খাওঁ লাগি আছিলে, সেইকাৰণে ইয়াত এতিয়া কাটে আমাৰ ইয়াত, তো সেইকাৰণে বোলো ভাবিলোঁ হাঁহ মাংসকে অকণমান লৈ যাওঁ নেকি। তো সেয়া মাংস এতিয়া কাটি আছে জানিবা, আৰু আমি এতিয়া ৰৈ আছোঁ এতিয়া ল'বলৈ। ইয়াতকৈ আগতে তিনিটামান কাটিলেই, সেয়া বোলে অৰ্ডাৰ আছিলে, সেইকাৰণে আমি এতিয়া লাষ্টত আৰু আছিলে কাটিবলৈ, সেইকাৰণে কাটি পিনি দিছে বাৰু। এইটো দেখিছেনে এতিয়া আৰু এটা আছে এইবোৰ কাটিবলৈ, আৰু এইফালে এইখিনি হাঁহখিনি থৈ দিছে ছাইডত। ঘৰ আহি পাই এতিয়া ভালকৈ মাংসখিনি মেৰিনেট কৰি ল'লোঁ। তাৰপিছত এনেকৈ কেৰাহী এখন পাতি লৈছোঁ, কেৰাহীত এনেকৈ তেল দি দিছোঁ, তেলটো অকণমান গৰম হ'বলৈ দিছোঁ, আৰু এইফালে আমাৰ এনেকৈ তেলটো গৰম হৈ গ'ল। তাত মই জিৰা কেইটামান দি দিছোঁ, তেজপাত দিছোঁ, আৰু শুকান জলকীয়া কেইটামান, দালচেনি, ইলাইচি, তাৰপিছত লং এনেকৈ দি দিছোঁ ইয়াত মই। তাৰপিছত তিনিটা এনে চাৰিটামান এনেকৈ ডাঙৰ ডাঙৰ চাইজৰ পিঁয়াজ মই কাটি লৈছোঁ, এনেকৈ ইয়াত মই এতিয়া দি দিছোঁ। দি পিনি ভালকৈ এনেকৈ ভালকৈ ভাজি ল'ম আৰু। পিঁয়াজখিনি এতিয়া ধুনীয়াকৈ গোল্ডেন ব্ৰাউন হৈ গ'ল। এতিয়া মই ইয়াত মাংসখিনি দি দিম। মাংসখিনি যেনিবা মই আগেয়ে এনেকৈ মাটি থৈ দিছিলোঁ, হালধি আৰু মিঠাতেল অকণমান দি পিনি এনেকৈ মাটি থৈ দিছিলোঁ আধা ঘণ্টাৰ কাৰণে, আৰু এতিয়া মই ইয়াত দি দিছোঁ তেলত। তাৰপাছত মই ইয়াত নিমখ এড কৰি দিছোঁ, হালধি নিদিওঁ আৰু, হালধি যিহেতু মই এনেকৈ মাটিয়ে থৈ দিছিলোঁ আগে, সেইকাৰণে এতিয়া নিমখ দি পিনি ধুনীয়াকৈ ভালকৈ মিলাই লৈছোঁ সবফালে। পাঁচ মিনিটৰ কাৰণে মই ইয়াক ঢাকি দিছিলোঁ, ইমান ধুনীয়াকৈ তেলটো ওলাই আহিছে। মাংসটো যিহেতু অকণমান তেলি আছিলে, সেইকাৰণে ধুনীয়াকৈ চব চাইডে ধুনীয়াকৈ তেলটো ওলাই আহিছে। আৰু এইফালে মই আদা নহৰু জলকীয়া খুন্দি লৈছিলোঁ, সেয়া দি দিছোঁ এতিয়া লগত মই। আপোনালোক সবেই যিহেতু ধুনীয়াকৈ হাঁহ মাংস বনাই খাই পাইছে, কিন্তু আজি মই নিজৰ এটা ষ্টাইলত বনাইছোঁ, চাই যাব তেতিয়াহ'লে মই কেনেকৈ বনাই আছোঁ আৰু কিহৰ লগত বনাম এতিয়া মই। আৰু এইফালে মই আলু দি দিছোঁ, সবফালে এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ম সব চাইডে। আলুটো এতিয়া সিজিবলৈ অকণমান টাইম লাগিব যিহেতু, সেইকাৰণে ভালকৈ এনেকৈ মিক্স কৰি পিনি অকণমান দেৰি সিজাম ইয়াক মই আলুটো। এতিয়া ইয়াত মই মছলা এড কৰি দিছোঁ, মছলা মই সব মিক্স কৰি ল'লোঁ, যেনিবা ধনিয়া গুড়া, জিৰা পাউডাৰ, তাৰপিছত লাল মিৰিচ অকণমান দিছোঁ আৰু গৰম মছলা অকণমান এড কৰি দিছোঁ। চব ধুনীয়া, ইমান ধুনীয়া কালাৰটো আহিছে। আলুটো আৰু লাহে লাহে সিজিব আৰু। ইয়াক মই আকৌ 5-10 মিনিটৰ কাৰণে ঢাকি দিছিলোঁ। এতিয়া চব ইমান ধুনীয়াকৈ চাইডে চাইডে তেলটো বেয়িং হৈ উঠিছে, তেল এতিয়া ওলাই আহিছে আৰু সবফালে।
সো আজি মই মাংসটো বনাইছোঁ, মানে হাঁহ মাংসটো বনাইছোঁ আজি মই পচলাৰ লগত। এতিয়া চাওক আপোনালোকে পচলাৰ লগত খাই পাইছেনে বাৰু? এনেইতো হাঁহ মাংস কোমোৰাৰ লগত খাই বেছি ভাল লাগে আৰু ৰঙালাও দিয়ে, কিন্তু মই আজি বনাইছোঁ পচলাৰ লগত। পচলাৰ লগতো আপোনালোকে যদি খাই নাই পোৱা প্লিজ খাই চাবচোন, বৰ ভাল লাগে খাই পিনি এনেকৈ হাঁহৰ মাংস আৰু পচলাৰ লগত। এতিয়া চাওক মই ধুনীয়াকৈ ইয়াত এনেকৈ দি দিছোঁ আৰু তাৰপিছত এনেকৈ মিক্স কৰি লৈছোঁ চব চাইডে। আনফালে আকৌ কেৰাহী এখন মই পাতি লৈছোঁ, তাত মই আকৌ ছেম তেনেকৈ জিৰা কেইটামান, তেজপাত, শুকান জলকীয়া আৰু পিঁয়াজ কেইটামান দি পিনি ভাজি লৈছোঁ ভালকৈ। যিহেতু হাঁহ মাংস এনেকৈ ছাইডত মই কেইটামান থৈ দিছিলোঁ শুকানকৈ ড্ৰাই ফ্ৰাই কৰিবৰ কাৰণে, আৰু এনেকৈ মই দি লৈছোঁ শুকানকৈ বনাবৰ কাৰণে। আলু দি দিলোঁ লগতে, আৰু এতিয়া খুন্দি লোৱা আদা নহৰু এনেকৈ ইয়াত দি দিছোঁ আৰু সবফালে ধুনীয়াকৈ এনেকৈ মিক্স কৰি লৈছোঁ মই। আৰু আনফালে আমাৰ পচলা হাঁহ মাংস দেখিছে নহয় ইমান ধুনীয়াকৈ ছাইডত তেলটো বিৰিঙি উঠিছে, দেখিবলৈ ইমান ভাল লাগিছে, চব খায়ো বহুত টেষ্টি হ'ব। পচলাটো সিজিবলৈ আৰু অকণমান টাইম লাগিব, আলুটো সিজিবলৈ অলপ টাইম লাগিব, এতিয়া ভালকৈ সিজা নাই আলুটো। এতিয়া মই এনেকৈ পচলিখনে কাটি চাইছোঁ, নাই আলুটো আৰু অকণমান টাইম লাগিব সিজিবৰ কাৰণে। আৰু অকণমান ভালকৈ সিজিবৰ কাৰণে মই ইয়াত 1 কাপ পানী ইউজ কৰিছোঁ, এড কৰি দিছোঁ আৰু লগতে চব চাইডে ধুনীয়াকৈ এতিয়া মই মিলাই ল'ম। আৰু এফালে আমাৰ লোকেল মাছ মই এনেকৈ ফ্ৰাই কৰি লৈছোঁ, লোকেল মাছ আনিছিলোঁ মই যিটো আপোনালোকক দেখাইছিলোঁ আগতে, সেইটো চব ধুনীয়াকৈ এতিয়া এনেকৈ ফ্ৰাই কৰি লৈছোঁ মই মাছটো। আৰু এইফালে আমাৰ মাংসটো ৰেডি হৈ গ'ল, লাষ্টত গাৰ্নিছিঙৰ কাৰণে মই মানধনীয়া দি দিছোঁ। আৰু এইফালে ধুনীয়াকৈ আমি আজি কলপাতত খাম বুলি ভাবিছোঁ, সেইকাৰণে কলপাত এখন কাটি আনিলে, তাৰপৰা এনেকৈ জহা চাউলৰ ভাত আৰু এইফালে মাছ, এইফালে ড্ৰাই ফ্ৰাই আৰু এইফালে আমাৰ পচলা হাঁহৰ মাংসৰ লগত। দেখিয়ে খাওঁ খাওঁ লাগিছে, তেতিয়াহ'লে আমি খাই লওঁ আৰু ভাতটো। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো, আপোনালোকে মৰম দিব আপোনালোকৰ।